So we exercise number 4 to sum. কি কৈছে x plus y is greater than 4 আৰু twice x minus y is greater than 0. So এটো আমাক দিয়া আছে এটো সিস্টেম অফ লিনিয়াৰ ইনইকুয়ালিটি এটা আমি তো জানো যে আমি এটা এটাকে সলভ কৰিম এটা তুমি যদি ফার্স্ট টক লোৱা তেনে হলে সেই লিনিয়াৰ ইনইকুয়ালিটিৰ হিচাপত লিনিয়াৰ ইকুৱেচন কোনটো হ'ব লিনিয়াৰ ইকুৱেচন হ'ব x plus y is equal to 4 হ'ব এই লাইনডাল কেনেকৈ ড্ৰ কৰিবা চাও এই লাইনডাল ড্ৰ কেনেকৈ হ'ব চাবা কি কৈছে x plus y is equal to 4 so 1 2 3 4 5 ঠিক আছে এই লাইনডাল আমি ড্ৰ কেনেকৈ কৰিম এই লাইনডালৰ তুমি স্লোপ ইন্টাৰসেপ্ট ফৰ্ম ল'ব পাৰা হেতু যদি লোৱা তেনে হলে কি হ'ব হেতু ললে কি হ'ব y কোঅৰ্ডিনেটত তোমাৰ স্লোপ হ'ব ইন্টাৰসেপ্ট হ'ব 4 ইউনিট x এক্সিছত তোমাৰ ইন্টাৰসেপ্ট কিমান হ'ব 4 ইউনিট সো তুমি যদি আঁকা তেনে হলে লাইক সো হ'ব টু এনেকুৱা এডালৰ নাম কি হ'ব x plus y is equal to 4 এটা এটোটো x plus y equal to 4 হৈ গল কিন্তু আমাক লাগিছিল কি আমাক লাগিছিল x plus y greater than 4 হয় সো আমি কি কৰিম এই লাইনডালৰ হিচাপত কোনটো ৰিজন ন পৰিছে ইয়াৰ কাৰণে হেতু আমি চাব লাগিব সো হেতু কেনেকৈ চাম চাবা এই গোটেই লাইনডালে এই গোটেই ৰিজনটো কি কৰিছে দুটা ভাগত ভাগ কৰিছে আৰু সেই ভাগ দুটা কোন কোন ই এটা আৰু ই এটা লাইনডালৰ তল সাইডে এটা আছে আৰু ওপৰত এটা আছে কিন্তু আমি এতিয়া চাব লাগে কেনেকেনো ই কাম কৰিছে সাপোজ মই সেকেন্ড পাৰ্টটো হয় নেকি আমি চাব লাগে তেন্তে মই কি কৰো বা তুমি এটা দেখিছা যে এটা পাৰ্টত অৰিজিনটো পৰি আছে সো অৰিজিনটো এবাৰ চাই লোৱা কি হয় অৰিজিনটো যদি দি দিয়া তেনে হলে 0 plus 0 কি হ'ব ইকুয়াল টু 0 0 is greater than 4 no so 0 to কি নহব বা 0 to ইনক্লুড কৰি গোটেই যেটো পাৰ্ট আছে এই ফার্স্ট পার্টটো কি নহব ইয়াৰ সলিউশন নহব ফার্স্ট পার্টৰ সলিউশন নহয় বা নেকি সেকেন্ড পার্টটো সলিউশন হয় বা তুমি যদি এনেকেও চাব পাৰা তুমি যিকোনো এটা পইণ্ট লৈ লোৱা ইয়াৰ বাহিৰত সাপোজ 4,1 এটা 4,1 তো তুমি ইয়াতে পুট কৰি চোৱাচোন 4 plus 1 কি হ'ব 5 is strictly greater than 4 yes so a point to a equation to eta solution hoy ar logote tumi sabo para tumi eta point er karone proof korila mane ki gotei region tur karone tomar proof hoye gol already je a region to e ki hoy a second part to e ki hoy a line dalor a inequation to ki hobo inequality to ki hobo eta solution hobo so part 2 to hobo ki a inequality tur solution so ami keneke likhim eneke কিবাদাল এৰো মাৰি দিবা কিন্তু ইয়াতে আৰু অলপ কথা আছে মই যদি এই লাইনডাল কন্টিনিউয়াস কৰি থৈ দিও তেনে হলে এই লাইনডালৰ ওপৰত থকা পইণ্ট বিলাক বা এই যাব সলিউশনত তেনেকুৱা এটা ইন্টাৰপ্ৰিটেশন হৈ যাব পাৰে নহয় জানো কিন্তু মুকটো ইয়াতে কোৱা নাই ইকুৱেলিটি হ'ব লাগিব বুলি পেলাই কাৰণ মই এই লাইনডাল কেনেকৈ পাইছো x plus y equal to 4 কৰি পাইছো নহয় জানো সো কিন্তু ইয়াতে মোৰ প্ৰবলেম হৈ আছে কি strictly greater than 4 দিছে ইটো স্ল্যাগ ইনইকুয়ালিটি নহয় ই strict inequality সো মোৰ কি হ'ব এই লাইনডালৰ ওপৰত থকা পইণ্ট কিটা নাহে কিয় লাইনডালৰ ওপৰত থকা পইণ্ট কিটাৰ কাৰণে x plus y টো এক্স্যাক্টলি ইকুয়াল টু 4 হৈ আছে যেটো মোক না লাগে মোক কি লাগে strictly greater than 4 লাগে সো তাকেই মই বুজাবৰ কাৰণে মই কি কৰিব লাগিব এই লাইনডালক মই ডটেড লাইন বনাই দিব লাগিব এই লাইনডালক মই ডটেড লাইন বনাই দিম চাবা মই বৰ্ডত কৰি আছো গতিকে এইখিনি মোৰ সুবিধা আছে কিন্তু তোমালোকে যেতিয়া কৰিবা ইমানখিনি কাম কৰিব নালাগে তোমালোকে মাত্ৰ ইনইকুয়ালিটি চাবা আগতে প্ল্যান কৰি কামখিনি কৰিব লাগিব হ'ব সো আমাৰ ৰিজনটো কোনখিনি হ'ব এই লাইনডালৰ ওপৰত যিমানখিনি আছে এই লাইনডালৰ ওপৰত মানে সেকেন্ড পাৰ্ট নাম্বাৰ 2 হ'ব এই লাইনডালৰ হিচাপত কি
সলিউশন হয় কিন্তু এতিয়ালৈকে আমি ফাইনাল সলিউশনলৈকে অহা নাই কিয় কাৰণ আমাৰ এইটো বাকি আছে নহয় চাবা এডাল কি দিছে 2x minus y is equal to 0 ইয়াৰ হিচাপত লিনিয়াৰ ইকুৱেশ্যন কি হ'ব এইডাল এটা চাবা এইডাল তুমি কেনেকৈ আঁকিবা সিম্পলি যদি তুমি চোৱা 2x equal to y হৈ থকা নাইনে মানে কি কৰিবা x ৰ ঠাইত তুমি যি ভ্যালু নিদিয়া কিয় সি কি হ'ব y টো তাৰ ডাবল হ'ব মানে কেনেকুৱা হ'ব বস্তুবিলাক যে x ৰ ঠাইত যদি তুমি 1 দিয়া তেনেহলে y হ'ব 2 x ৰ ঠাইত তুমি 2 দিয়া y হ'ব 4 তেনেকে আৰু এই লাইনডালত তুমি কি পাবা x আৰু y 0 কৰি চোৱাচোন একেই পাবা হয় x ৰ ঠাইত তুমি 0 দিলে y কি পাবা 0ই পাবা মানে এই লাইনডাল কি হয় এই লাইনডাল অৰিজিনৰ মাজেদি পাস হয় এতিয়া অৰিজিনৰ মাজেদি পাস হয় লগতে আৰু কি কৰে আৰু এটা পইণ্ট আমি দি লও ইয়াতে সাপোজ 1,2 2,4 এইবিলাক হৈছে আমাৰ এই লাইনডালৰ পইণ্ট চাবা দুটা পইণ্টে ইয়াৰ কাৰণে সাফিচিয়েন্ট হ'ব 1,2 পইণ্টটো লোকেট কৰাচোন 1,2 হল দুটা পইণ্ট মইতো দেখিছো অৰিজিনটো ইয়াৰ এটা পইণ্ট হয় বুলি আৰু আমাৰ সাফিচিয়েন্ট ৰিজাল্ট হৈ গল আমি কি কৰিম এই দুটা পইণ্টক জয়েন কৰি দিম হল এডাল লাইনৰ নাম কি হ'ব 2x minus y equal to 0 কিন্তু এই লাইনডালেও কি কৰিছে এই পাৰ্টটা মচি দিয়াচোন এতিয়া এই লাইনডালেও তোমাৰ কি কৰিব দুটা পাৰ্টত ভাগ কৰিছে কোন দুটা পাৰ্ট এই লাইনডালৰ লেফট সাইডটো আৰু এই লাইনডালৰ ৰাইট সাইডটো এই লাইনডালৰ লেফট সাইডটোৰ সাপোজ নাম দিলা তুমি পাৰ্ট 1 এই লাইনডালৰ ৰাইট সাইডটোৰ নাম দিলা সাপোজ পাৰ্ট 2 হ'ব এই লাইনডালৰ ৰাইট সাইডে এই গোটেই বিলাক আহিব এতিয়া মই কেনেকৈ চাম কাৰণ আগতে মোৰ এডভান্টেজ কি আছিল 0 টো কোনবা এটা পাৰ্টত পৰি গৈছিল কিন্তু এতিয়াতো 0 টো কোনো পাৰ্টত পৰা নাই কিয় পৰা নাই কাৰণ 0 ৰ মাজেদিয়ে গুচি গল যে লাইনডাল সো আমি কি কৰিব লাগিব এবাৰ অৰিজিনে আৰু আমাক সুবিধা নিদিয়ে আমি বেলেগ পইণ্ট লব লাগিব কেনেকৈ লম সেই লাইনডালৰ যিকোনো এটা পাৰ্টত তুমি কি কৰা এটা পইণ্ট লোকেট কৰা তোমাৰ নিজৰ সুবিধা মতে চাবা এই লাইনডালৰ ওপৰত যিকোনো এটা পইণ্ট লোৱাচোন এই লাইনডালৰ পাৰ্ট 1 ৰ পৰা যিকোনো এটা লয় এই পইণ্টটোৰ নাম কি 0,2 0,2 টো ইয়াতে পুট কৰিছা কি হয় 2 into 0 minus 2 minus 2 is greater than 0 no it is not হয় so 0,2 টো কি নহয় এই লাইনডালৰ পাৰ্ট নহয় মানে কি হল গোটেই পাৰ্ট 1 টোৱে তুমি এলিমিনেট কৰিব পাৰিবা সো সলিউশন কি হ'ব সলিউশন হ'ব সেকেন্ড পাৰ্টটো বা তুমি কেনেকৈ হ'ব পাৰা তুমি ইয়াতে কোনবা এটা পইণ্ট লৈ লোৱা এইটো লৈ লোৱা সাপোজ এইটো পইণ্টৰ নাম কি 2,0 2,0 টো তুমি ইয়াত পুট কৰি চোৱাচোন 2 into 2 4 minus 0 4 is greater than 0 yes 4 is greater than 0 so এই সেকেন্ড পাৰ্টত থকা এটা পইণ্টৰ কাৰণে এই ইনইকুয়ালিটি স্যাটিসফাই হৈ গল মানে এইটোই সাফিচিয়েন্ট যে এই পাৰ্টটো কি হয় এই লাইনডালৰ এই ইনইকুয়ালিটিটোৰ সলিউশন হ'ব সো সেকেন্ড ৰিজনটো কি হ'ব পাৰ্ট নাম্বাৰ 2 টো এই ইনইকুয়ালিটিটোৰ সলিউশন হ'ব মানে মই তাক কেনেকৈ ডিনোট কৰিম মই এডাল এৰো মাৰি দিম হয় সেকেন্ড পাৰ্টটো কিন্তু ইয়াতে আৰু এটা কথা মন কৰিব লগা যে মই এই লাইনডাল কন্টিনিউয়াস কৰি ৰাখিব নোৱাৰো কিয় মোক স্ট্ৰিক্টলি গ্ৰেটাৰ বুলি কৈছে এই লাইনডালৰ ওপৰত থকা পইণ্ট বিলাকৰ কাৰণে ইজ ইকুয়াল টু 0 হৈ আছে এক্স্যাক্টলি ইকুয়াল টু 0 বাট we are equal to find only the strict greater হয় আমাক কি কৈছে স্ট্ৰিক্টলি গ্ৰেটাৰ বুলি কৈছে 0 তকে সো ইকুয়ালিটি ইয়াত আহিব নোৱাৰে সো আমি কি কৰিম এই লাইনডালক ডটেড লাইন বনাই দিম যাতে এইটোৱে মিন কৰে যে এই লাইনডালৰ ওপৰত থকা পইণ্টখিনি আমি ৰিজনটোত ধৰা নাই হল সো আৰু আমি কি পালো এই পাৰ্টটো পালো এই লাইনডালৰ ৰাইট সাইডে থকা গোটেই পাৰ্টটো হল এতিয়া আমি কি কৰিব লাগে এতিয়া আমি ফাইনাল সলিউশনলৈকে আহিব পাৰো কেনেকৈ আমাৰ ফাৰ্স্ট ইকুৱেশ্যনটোৰ ৰিজনটো ৰেডি হৈ আছে সেকেন্ড সলিউশনটো সেকেন্ড ইনইকুয়ালিটিৰ ৰিজনটো ৰেডি হৈ আছে এতিয়া আমি ফাইনাল সলিউশনলৈ আহিবলৈ কি কৰিব লাগিব দুয়োটা ৰিজনৰ কমন ৰিজনটো বিচাৰিব লাগিব কেনেকৈ বিচাৰিবা চোৱা পিকচাৰটো চোৱা কোনটো কমন ৰিজন হৈ আছে এই গোটেই ৰিজনটো আমাৰ কমন ৰিজন দেখিছা এই গোটেই ৰিজনটো আমাৰ কমন ৰিজন
এই লাইনডালৰ তলৰ এই লাইনডালৰ ওপৰৰ কোনখিনি হ'ব এইখিনি তুমি কিবা এটা নাম দি দিয়াচোন এ ইন্টাৰসেকশন পইণ্ট সাপোজ বি সি ইয়াতে যিকোনো এটা পইণ্ট দিয়া ডি এ বি সি ডি আৰু এই গোটেই যিটো ৰিজন হয় সেই গোটেই ৰিজনটো কি হ'ব এই লাইনডাল দুডালৰ এই ইনইকুৱেল দুডালৰ সলিউশন হ'ব হ'ব এটো কিন্তু আনবাউন্ডেড ৰিজন দেই ইউ হি যিমান পাৰে সিফালে গৈ আছে হ'ব ই কতো বাউন্ডেড নহয় সো এইটো এটা সলিউশন কিন্তু ইয়াৰ এতিয়ালৈকে আমি যে শিকিছো সব তোমাক টু ভেৰিয়েবল দুটা ইকুৱেশ্যন দিয়া আছে দুটা ভেৰিয়েবল দুটা ইকুৱেশ্যন আমাক কিছুমান সময়ত আৰু কেইটামান কনষ্ট্ৰেইন্ট লগাই দিব পাৰে তেনেকুৱা কিছুমান বস্তু চাই সাপোজ এই ইকুৱেশ্যনটোতে মই আৰু কিবা এটা লগাই দিওঁ এই ইকুৱেশ্যনটোতে মই আৰু কি লগাই দিওঁ সাপোজ আৰু কিবা এটা দি দিয়াচোন twice x plus y is greater than 2 suppose আৰু লগতে আৰু মই এটা কি লগাই দিওঁ x greater than equal to 0 y greater than equal to 0 এই গোটেই কেইটা লগাই দিছো ইয়াতে এই গোটেই কেইটা বস্তু মই লগাই দিছো এতিয়া মই চাব লাগে ইহঁতৰ কাৰণে সলিউশনটো কি হয় মই নাজানো কিন্তু দেই ৰেন্ডমলি মই লিখি দিলো ইয়াতে ৰেন্ডমলি লিখি দিলো এতিয়া সলিউশন থাকিব পাৰে নাথাকিব পাৰে আমি সাম প্ৰসেসটো কি হয় সো ফাৰ্স্ট ইকুৱেশ্যনটোৰ কাৰণে মই মুছি দিলো তথাপিতো to 0, 0, 1, 2, 3, 4, 5, 6. But first equation to karne ami line dal kenekwa paisilo amar intercept form jodi likhibo joa tene hole line dal enekwa hoy এতিয়া আমি কি পাইছিলো যে এই লাইনডালৰ আপাৰ পোৰশন যেটো হেতু আমাৰ সলিউশন আছিল সো এই লাইনডালৰ কাৰণে আমাৰ সলিউশন কি আছিল ওপৰখিনি হ'ব এই লাইনডালৰ কাৰণে সলিউশন কেনেকুৱা আছিল এই লাইনডালটো মোৰ এনেকুৱা আছিল 1,2 ৰ মাজেদি পাস হৈ যায় সো লাইনডাল মোৰ কেনেকুৱা আছিল এনেকুৱা আৰু তাৰ যেটো লোৱাৰ পোৰশনটো তাৰ যেটো ৰাইট সাইডৰ পোৰশন হেতু আমাৰ কি আছিল সলিউশন আছিল এটা সাবা মোক কি কৈছে মোক আৰু এটা কনস্ট্ৰেইন্ট লগাই দিলে এতিয়া আমি চাও হেতু কি হয় ইয়াক যদি তুমি স্লোপ ইন্টাৰসেপ্টত লিখিব লাগে প্ৰথমতে আমি লিনিয়াৰ ইকুৱেশ্যনত লিখিব লাগিব 2x + y = 2 তেন্তে x by 1 plus y by 2 equal to 1 হয় x ৰ স্লোপ কিমান হ'ব x ৰ ইন্টাৰসেপ্ট কিমান হয় 1 ইউনিট আৰু y ৰ ইন্টাৰসেপ্ট কিমান 2 ইউনিট সো 1 2 সো আমাৰ লাইনডাল কেনেকুৱা হ'ব লাইনডাল হ'ব এনেকুৱা হয় তোমালোকে ফলো কৰি যাবা দেই নহলে মোৰ ইয়াতে এটো বস্তু যেটো বহুত বেছি বোল্ড গতিকে ইমান ডিটেইলছত মই দিব পৰা নাই অকমান ক্লামজি যেন দেখা হ'ব পাৰে কিন্তু তোমালোকে অকমান ফলো কৰি যদি গৈ থাকা মই কিনো কৰি আছো তোমালোকে ভালকে বুজি পাবা বস্তুটো এতিয়াও আগৰ যিখিনি কাম কৰিলো সেইখিনি মই অলপ আগতে কৰি আহিছো এতিয়া আমাৰ নতুন কাম আৰম্ভ হৈছে কি এই লাইনডালৰ নাম কি হয় এই লাইনডালৰ নাম হ'ব এই লাইনডালৰ নাম কি এডাল 2x + y = 2 হয় এই লাইনডালৰ তোমাৰ দুটা পাৰ্টত ভাগ কৰিছে এই লাইনডালৰ তলৰখিনি এই লাইনডালৰ ওপৰখিনি এতিয়া মই চাব লাগে এই লাইনডালৰ ওপৰখিনি স্যাটিসফাই কৰে নে তলৰখিনি স্যাটিসফাই কৰে চাবা এই লাইনডালৰ তলৰখিনিত কোন পৰিব অৰিজিনটো পৰি যাব কাৰণ ইকুৱেশ্যনটো কি নহয় অৰিজিনৰ মাজেদি পাস হোৱা নাই সো কি কৰো অৰিজিনটো মই এবাৰ পুট কৰি চাও ইয়াতে 2 * 0 + 0 সৰি 2 * 0 + 0 কি হ'ব 0 0 greater to no সো এই লাইনডালৰ তলৰ যেটো পোৰশন হেতু এই লাইনডালৰ এই ইনইকুৱেলিটিৰ সলিউশন নহয় তেনে কোন হ'ব ওপৰৰ পোৰশনটো হ'ব এইটো পোৰশন ওপৰৰ পোৰশনটো হৈছে ওপৰৰ পোৰশনটো আমি আহিলে সলিউশন এতিয়া চাবা আৰু দুটা কনস্ট্ৰেইন্ট লগাই থোৱা আছে কিন্তু আৰু দুটা কনস্ট্ৰেইন্ট
এতিয়া as greater than equal to 0 বুলি ক'লে কি বুজিবা as greater than equal to 0 মানে এই গোটেই পোৰশনটো ইফালে কি নাহে মানে ইফালে কি আহিব নোৱাৰে সো কি হ'ব এই পোৰশন বিলাক আমি লব লাগিব right side or portion to y axis or jimantu right side or portion ase hetu he lob lagibo tar bisot y greater than equal to 0 mane x axis or upor portion to mane y axis or jetu upor portion hetu ami lob lagibo mane etu direction a jabo lagibo dekhisa ei bilak point je paisa ei bilak region je paisa he bilak region delete hoi jabo yate amar ki ahibo amar ei bilak region je tumi common paisa he bilak amar delete hoi jabo kyo karon amar positive bostu khini lobole koi ase So, এটা আমাৰ হল কি এ লাইনৰ ওপৰৰ পোৰশন খিনি আছিল এ লাইনৰ এখিনি এ লাইনৰ এখিনি সো আমাৰ কমন ৰিজন কোনখিনি হ'ব কমন ৰিজন হ'ব এইখিনি কাৰণ এখিনি বস্তুটো y greater than x greater than 0 এখিনি বস্তু স্পেসিফাই কৰিয়ে আছে মাত্ৰ আগৰ এক্সাম্পলটোত কি হৈ আছিল y greater than 0 to satisfy কৰি থকা নাছিলে কাৰণ এই বিলাক ৰিজনো আহি গৈছিল আমাৰ কিন্তু ইয়াতে আমাৰ কি হৈছে ইয়াতে আমাৰ ওপৰ পোৰশন খিনি হে লৈ আছে আৰু লগতে গ্ৰেটাৰ নট ইকুৱেল টু বুলি কৈছে সো আমাৰ ইকুৱেল টু বুলি ক'লে যেতিয়া এটো হ'ব আৰু আমি দেখিছিলো সবতে ষ্ট্ৰিক্ট ইনইকুৱেলিটি আছে সো এই বিলাক বাউন্ডাৰি কি হ'ব এই বিলাক বাউন্ডাৰি থকা পইণ্ট বিলাক নাহে আমাৰ এই বিলাক পইণ্ট নাহে মাত্ৰ আহিব কোন আহিব ই হয় ই আহিব So, এখিনি রিজন কি হবো আমার এখিনি রিজন হবো আমার সলিউশন রিজন A B C এটা কি কথা নাম দিয়ে D এনেকুৱা এই পোরশনটো A B C D পোরশনটো কি হবো সলিউশন হবো তথাপিতো ই আনবাউন্ডেড কিন্তু কাৰণ এইফালে গৈ আছে নহয় মাত্ৰ আগত যেটো এক্সাম্পল আছিল আমি এই কনস্ট্ৰেইন্ট দুটা লগোৱাৰ আগতে যেটো এক্সাম্পল আছিল হেতুত আমাৰ তল ফালেও আহিছিল যেটো আমাৰ ইয়াতে এলাউ কৰা নাই কিয় এই ইয়াৰ কাৰণে কাৰণ কি লৈছে x axisৰ ওপৰৰ পোৰশন খিনি হে লৈছে হ'ব এনেকুৱা কনস্ট্ৰেইন্ট তোমাক লগাই দিব পাৰে সো তোমালকে ট্ৰাই কৰিবা এইটো বস্তু হ'ব এই এক্সাৰসাইজ তোমালকে ট্ৰাই কৰিবা কিবা অসুবিধা থাকিলে জনাবা থ্যাংক ইউ